নমস্কাৰ, নিউজ 18 অসম নর্থ ইষ্টৰ চাইকেল নহয় টিলিঙা বিশেষ অনুষ্ঠানলৈ আপোনালোকক মই হৰণভূমিজে স্বাগতম জনাইছোঁ। আজি আমি উপস্থিত হৈছোঁ তেজপুৰ লোকসভা সমষ্টিৰ অন্তৰ্গত ঢেকিয়াজুলি বিধানসভা সমষ্টিত। ঢেকিয়াজুলি বিধানসভা সমষ্টিৰ কঠলুডুব অঞ্চলত এই অঞ্চলটোত বিগত 5 বছৰত কেনেধৰণে উন্নয়ন হ'ল, তেজপুৰ লোকসভা সমষ্টিৰ সাংসদ পল্লৱ লোচন দাসৰ উন্নয়নৰ ক্ষেত্ৰত এই অঞ্চলটোত কেনেধৰণে ভূমিকা পালন কৰিলে, কেন্দ্ৰ বা ৰাজ্য চৰকাৰৰ যিসমূহ আঁচনি এই আঁচনিসমূহ ইয়াত কেনেধৰণে ৰূপায়ণ হ'ল, বা ঢেকিয়াজুলিৰ বিধায়কগৰাকীয়ে এই অঞ্চলটোত কেনেধৰণে উন্নয়ন হ'ল, এই সবিশেষ আমি আজি জানিম। দাদা, আপোনাক স্বাগতম জনাইছোঁ আমাৰ বিশেষ অনুষ্ঠানলৈ। কি ক'ব, বিগত 5 বছৰত ঢেকিয়াজুলি সমষ্টিৰ এই অঞ্চলটোত সাংসদ পল্লৱ লোচন দাসে কেনেধৰণে উন্নয়ন কৰিলে? আমি এক কথাত ক'ব গ'লে যোৱা লোকসভা ইলেকশ্যনতে যেতিয়া সাংসদ পল্লৱ লোচন দাস আহিছিলে, সেই সময়তে তেওঁৰ নামটো শুনিছিলোঁ যে পল্লৱ লোচন দাস তেজপুৰ লোকসভাৰ সমষ্টিৰ সাংসদ। তাৰপিছত আৰু 5টা বছৰ তেওঁৰ ছাঁটো ঢেকিয়াজুলি সমষ্টিত আমি নেদেখিলোঁ। এই অঞ্চলটোত মূলত কি সমস্যা আছে? এই মূলত চাওক, অলপ আগতে আপোনালোকে জানে গৰাখহনীয়া এটা বিৰাট ডাঙৰ সমস্যা, যিটো নেকি বেলচিৰি নদী আপোনাৰ যিটো PWD ৰুট পৰ্যন্ত ভাঙি লৈ গৈছে। এই গৰাখহনীয়াৰ ক্ষেত্ৰত তেওঁলোকে কাম কৰিছে। আৰু অলপ আগত এটা আপোনাৰ দলং আছে, সেই দলঙটো এটা মূৰ আপোনাৰ খহাই নিছে। গতিকে সেইখিনি কাম কিন্তু তেওঁলোকে কৰিব লাগিছিল, কিন্তু তেওঁলোকৰ সদিচ্ছা নাই কাম কৰাৰ, তেওঁলোকে খালি ভেকু বনাওঁতে চলি আছে। এই অঞ্চলৰ ৰাইজে বিজেপি দলটোক ভাল পাইছিল, আঁকোৱালি লৈছিল, তেওঁলোকক ভোট দিছিল। ভোট দিয়াৰ পিছৰেই আমাৰ এই যে ভিতৰীয়া অঞ্চলৰ যিবিলাক ৰাস্তা যাতায়াত, আজি যদি গৰ্ভৱতী মহিলা হয় এম্বুলেঞ্চে উঠাই দিব নোৱাৰে, নোৱাৰে কিয়, তাত এখন চাইকেল সোমাবলৈ অসুবিধা হয়, হ্যাঁ, তেনে গাড়ী কেনেকৈ আহিব? ভিতৰুৱা ঠাইসমূহত ৰাস্তা আজিলৈকে হোৱা নাই, কিন্তু অশোক সিংগালে কৈছিল যে ভিতৰীয়া গাঁওসকলক ৰাস্তাবিলাক আমি বনাই দিম, কিন্তু আজিলৈকে আমাৰ এক টকাৰ কাম কৰাও নাই। আমাৰ যিহেতু এইটো অঞ্চলত কোনোবা এপ্লিকেশ্যন দিলেও কামত নাহে। এই পল্লৱ লোচন দাস বুলি কোৱা মানুহজনক আমি চকুৰে দেখা নাই, হ্যাঁ, আমাৰ এই MP ইলেকশ্যনত তেওঁলোকে আমাক কোনো ধৰণৰ কাম কৰা নাই আৰু অদূৰ ভৱিষ্যত নকৰে। এই অঞ্চলটোত অহা নাই, কেতিয়াও আমি দেখাও নাই, অহাও নাই। ৰাইজৰ সমস্যা কেতিয়াও তেওঁলোকে লোৱাই নাই মূৰত। নিশ্চয়কৈ এনেধৰণে আচলতে ৰাইজে নিজৰ মত প্ৰকাশ কৰিছে। আমি আৰু লোক আছে, তেওঁলোকৰ সৈতেও কিছু কথা পাতিম। দাদা, এই অঞ্চলটোৰ মূলত মেইন কি সমস্যা প্ৰধান আপোনালোকৰ অঞ্চলৰ সমস্যা বুলি ক'লে কথা, বাট পথৰতো উন্নয়ন হোৱাই নাই। আপোনালোকে কি নিউজ 18 না, প্ৰথমত মই নিউজ 18ক ধন্যবাদ জনাইছোঁ। আৰু উন্নয়ন বুলি ক'লে কি হ'ব, পৃথিৱীৰ লগত গোটেই দেশ উন্নয়ন হয়, সেই হিচাপত আমাৰ দেশ কিন্তু উন্নয়ন হোৱা নাই। এই BJP চৰকাৰ অহাৰ পাছৰ পৰা যিটো মানে মানুহক মানে কৰ কাটৰবিলাক নিছে, যেনেকৈ মানুহক ধৰক 10 টকাৰ খাজনা আজি 100 টকা দিব লগা হৈ আছে মাটিৰ, কিবা এটা বস্তু বজাৰত বিক্ৰী কৰিব লৈ গ'লে য'ত 10 টকা খাজনা লৈছিলে তাত 50 টকা দিব লগা হৈ আছে, সেইটো হিচাপত একেবাৰে উন্নয়ন হোৱা নাই, একেবাৰে মানে পিছ পৰি আছে। শিক্ষাৰ ক্ষেত্ৰত চাওক, যদি শিক্ষাৰ ক্ষেত্ৰত কয়, আজি চৰকাৰী স্কুলত যদি কয় আপুনি, সব ঠেলাওলা রিক্সাওলা এইবিলাক মানে লড়া ছলী সরকারি স্কুলত আছে। কোনো মন্ত্রী এমএলএ লড়া ছলী বলে সরকারি স্কুলত আছে নাকি? সবগড়ে প্রাইভেট পড়াই আছে। আপনাদের এই কঠলুডুব অঞ্চলত কি কি সমস্যা আসলে আছে উন্নয়ন নহল? কঠলুডুব অঞ্চলত উন্নয়ন বলে কলে এটা আছে, পানির অসুবিধা হয়ে আছে, দলং এটা ভাঙি আছে, ইয়াত যোৱা বছৰ দলংটো এবাৰ মানে কি সৰু সৰু সমস্যা আছে, গড়াখনীয়া সমস্যা আছে, 2-3 আগত ভাঙি আছে, এতিয়ালৈকে আমাৰ স্থানীয় MLA তেওঁ চাবলৈ অহা নাই। খেতি মাটি যথেষ্ট লৈ গ'ল, বহুত লৈ গৈছে, বহুত মানুহক দুৰলা কৰি দিছে, একেবাৰে দুখীয়া কৰি দিছে, এইবিলাক সমস্যা আছেই, ইয়াৰ বাহিৰে বহুত সমস্যা আছে। উপস্থিত হৈছোঁ ঢেকিয়াজুলি বিধানসভা সমষ্টিৰ মেজেংজুলি অঞ্চলত। ৰাইজ একগোট হৈছে, আমি তেওঁলোকৰ পৰাই সবিশেষ জানিম। বাইদেউ, কেনেধৰণে সমস্যা আছে আপোনালোকৰ এই অঞ্চলটোত? আমাৰ মেজেংজুলি গাঁও, আমাৰ মেজেংজুলিত আমাৰ নদীখিনি ওচৰত আহি পৰিছে, কিন্তু নদীখনৰ যিখিনি কিবা লৈ গ'ল ঘৰ বাৰী, সেইখিনি আঁচনিটো 5জনৰ নাম লিষ্টটো কৰা হৈছিলে, 5জনৰ ভিতৰত মাত্ৰ 2জনহে পাইছে। আমাৰ ৰাস্তা পদূলিও এতিয়া আমাৰ ইমান ভালদৰে ভিতৰুৱা ৰাস্তাখিনি আমাৰ পকীটো হোৱা নাই বাৰু, ৰিফাৰিঙো অলপ ভালদৰে কৰি দিব লাগে, যিহেতু টান এটা বেমাৰী চিৰিয়াছ হৈ থাকিলে মানে গাড়ী এখন মাতিলে মানে সোমাব নোৱাৰে।
আমার মেজেংজুলিত আজি বিধায়ক হোক বা এমপি হোক আজিলেকে উপস্থিত হওয়া দেখা নাই। গতিকে মোর হিসাব এটা আগন্তুক যেটু ইলেকশন আহি আছে, গতিকে আহি আমার দুঃখবিলাক চাওক যে আমার মেজেংজুলিখন কিমান পিছপৰা আৰু রাস্তা পদূলিটো মানে যথেষ্ট পরিমাণ বেয়া হয়ে আছে, ভিতরিয়া রাস্তা সমূহ যথেষ্ট বেয়া। ভাল কাম কিবা হয়েছে না ইয়াতে আপোনালোকৰ? ভাল কাম তো আজিলৈকে মই দেখা নাই। এতিয়া যেটো আমার গড়া খহনীয়া হল, পাঁচ ঘরের আমার ঘর গল, মাটি গল, তারে মানে দিছিল যে পাঁচজনেরও মই নিজেও নাম দিছিলো। নিশ্চয়কৈ আৰু কিছু লোক আছে, আমি তেওঁলোকৰ পৰা কিছু কথা জানিম। ইয়াত পাঁচ বছৰত কি ভাল কাম হল আৰু কি নহল এই অঞ্চলটো? যোৱা এই পাঁচ বছৰত ভাল কামটো মই আজিলৈকে একো দেখি পোৱা নাই। আজিলৈকে ধৰি লওক প্ৰলৱ লোচন দাস আমাৰ শোণিতপুৰ জিলাৰ সাংসদ হয়, তেখেতে যেতিয়া নেকি ভোট হৈছিল কেম্পেইনিং কৰিব আহিছিল সেইটো সময়তে আহিছিল, কিন্তু আজিলৈকে কাৰ্যকাল তেওঁৰ শেষ শেষ হওঁ অৱস্থা, কিন্তু আজিলৈকে তেওঁ আমাৰ ৰাইজৰ যি অভাৱ অভিযোগ আছে, দুখ আছে, এইবিলাক মানে খুদপোচ কৰিবৰ কাৰণে এদিনো অহা নাই। আৰু জল জীৱন মিছনৰ কথাটো মই আৰু ক'ব খোজোঁ, যিখিনি পাইছে পাইছে, মানে 80% মানুহ পাইছে আৰু। পানীটো ভাল চাফা নে লেতেৰা মই নাজানো, মই নিজে নাই পোৱা। চাইকেল নহয় টিলিঙা, নিউজ 18 অসম নর্থ ইষ্টৰ এই বিশেষ অনুষ্ঠানটোৰ জৰিয়তে আজি আমি উপস্থিত হৈছিলোঁ ঢেকিয়াজুলি বিধানসভা সমষ্টিৰ অন্তৰ্গত মেজেংজুলি আৰু কঠুলুডুব অঞ্চলত। আমি ৰাইজৰ মনৰ বতৰা বুজ ললোঁ। বিগত পাঁচ বছৰত এই অঞ্চলটোত তেজপুৰ লোকসভা সমষ্টিৰ সাংসদ পল্লৱ লোচন দাস আৰু ঢেকিয়াজুলি বিধানসভা সমষ্টিৰ বিধায়ক অশোক সিংহালে কেনেধৰণে এই অঞ্চলটোৰ ৰাইজৰ সমস্যা সমাধানত ভূমিকা গ্ৰহণ কৰিলে, ৰাইজৰ কি সমস্যা এই অঞ্চলটোত, মূলত এই অঞ্চল দুটাত কি সমস্যা আছে, সকলো আমি সামৰি ৰাইজৰ মনৰ বতৰা বুজ ললোঁ আজি।